You hurt me, you did, several times. It hurts to admit that we're no different. I find it hard to commit, but you don't even try. So what's up everybody, welcome to my YouTube channel from my new Yamaha MT15. My name is Bassam and I'm an Yamaha MT15. So কতো যোৱা নাছিলোঁ তেনেকৈ কতো মানে বৰষুণ দি আছিলে কলেজটো আছে তো মানে মই ভিডিঅ' বনাব পৰা নাছিলোঁ এণ্ড আজি মানে ফাৰ্ষ্ট চাৰ্ভিচিঙৰ কাৰণে আহিছোঁ নতুনকৈ আহি আছোঁ ফাৰ্ষ্ট চাৰ্ভিচিং দিছিলে 1000 কিলোমিটাৰ হৈ গ'ল মানে চ' আজি চাৰ্ভিচিঙৰ কাৰণে আহি আছোঁ বহুতে কৈ আছে মানে ভিডিঅ'বিলাক দিয়া বোলে লেট হয় মানে কি ৰাতে ঘূৰিব এনেকৈ লাগিব নোৱাৰোঁ আৰু ঘৰত গুচি গ'লে দিনটো চলাই থাকোঁতে গুচি যায় তাতে এক্সামো আহি আছে এক্সামৰ পাছত চাম ক'ৰবাত যোৱাত তো তেতিয়াতো বঢ়িয়াকৈ ভিডিঅ' বনাম itu MT15 ini অৱস্থা দেখো এটা এটা ভাবি আছা তোমালোকক মানে MT15 এটা ৰিভিউ ভিডিঅ' দিম বুলি এটা কৰি আছে টিভিলৈ তো যদি তোমালোকে মানে ৰিভিউ ভিডিঅ'টো চাই বিচাৰা ন তেনেহ'লে কমেণ্ট কৰিবা তো MT15 আছামিজৰ ৰিভিউ ভিডিঅ' লাগিলে মই বঢ়িয়াকৈ বনাই দিম কমেণ্ট কৰি ক'বা যদি জানিব বিচাৰা মানে MT15 ফিচাৰ্ছটো কেনেকুৱা হয় মোৰ মানে কেনেকুৱা এক্সপিৰিয়েঞ্চ হৈছে তাকে বিচাৰিলে কমেণ্ট কৰিবা লাহে লাহে আহি আছোঁ একদম 40-50 স্পীডত মানে অভাৰটেক কৰিলে 60 মান পায়গৈ আৰু আমাৰ হৈছে 10-30 মান আছে টেনশ্যন নাই গৈ থাকোঁ দিনটো কৰি আছে লাহে যাব লাগে একদম ৰাস্তাৰ মাজত স্পীড ব্ৰেকাৰ দি থৈছে কি ভালটো কৰিবলৈ দি থৈছে জানো স্পীড ব্ৰেকাৰ দিছে বগা আছিলোঁ বাইদেউ একদম ৰাস্তাৰ মাজত একদম এটাও নহয় এটা দুটা তিনিটা চাৰিটা মাই গড কাম উৰি দিছে কমচে কম চিন্তাত দি দিব লাগে কিবা বগা এনেকৈ দবাই আছে মাইখন যাবি নি যা বাচি গ'লোঁ নধৰি ল'লোঁ এই জানা বে ইমান হৰ্ণ মাৰিছে চবৰে মুঠতে আগত যাওঁ বম টোপনি লাগি গৈছে का मंदिर गणेश मंदिर खाई गलो और बेसि ना जाओ आज सार्विसिंग क्या चेंज करे दिया ना नाजानो करे देखा जा मैं अभी इमान ভিৰ নাই জানো কিবা বন্ধ চন্ধ আছে किनसे ईमान के किनसे रेड डायमंड लेके जा रहा है हमारी ट्रक भैया इतने सारे रेड डायमंड एक ही साथ ओ माय गॉड ठीक है बाय बाय दिलू आही थका तुम रेड डायमंड ले तो पाई गलो डीलर You hurt me, you did, several times. It hurts to admit that we're no different. I find it hard to commit, but you don't even try. Still I'm better with than without you. Oh, I'm on it, I want it, but why do you seem to call in your eyes? I can't tell if you're here or you're out there. Do you wanna be out there? You don't need to be Prince Charming to me. सार्विसिंग